নমস্কাৰ প্ৰিয় দৰ্শক বিন্দ আপোনালোক আটাইকে অসমীয়া নতুন বৰ্ষৰ অযুত শুভকামনা জ্ঞাপন কৰিছোঁ আৰু লৈ আহিছোঁ আজি অসমীয়া নতুন বৰ্ষৰ এটি খুব গুৰুত্বপূৰ্ণ বিষয় আৰু এই ভিডিঅ'টিৰ জৰিয়তে আপোনালোকে এই অসমীয়া নতুন বৰ্ষটিত আৰু নতুন পঞ্জিকাত সদায় উল্লেখ থাকে যে এই বছৰটিত আপোনালোকৰ আয় ব্যয় ধৰ্ম অধৰ্ম সুখ দুখ ধৈৰ্য অধৈৰ্য নিদ্ৰা জাগ্ৰত সুশীল বা গুৰু বা এনেকুৱা বিভিন্ন ধৰণৰ কথা উল্লেখ থাকে এটা গণনা কৰি সকলোবোৰ দিয়া হয় আজি এই অসমীয়া নতুন বৰ্ষটি যেনে গম পাই লওঁ বা শুনি লওঁ আমাৰ এই বৰ্ষটিত এই হিচাপ আৰু পঞ্জিকা অনু আছে পোনপুটো মই কবলৈ ওলাইছো মেঘ ৰাশি মেঘ ৰাশিৰ এই বছৰটিত আই আঠ ব্যয় এক স্থিতি সাত ধৰ্ম সাত অধৰ্ম সাত সুখ সাত দুখ সাত ধৈৰ্য তিনি অধৈৰ্য পাঁচ নিদ্ৰা চাৰি জাগ্ৰত সাত সুখী ছয় আৰু গুৰু শূন্য বৃষ ৰাখি আই পাঁচ ব্যয় দুই স্থিতি তিনি ধৰ্ম সাত অধৰ্ম এক সুখ পাঁচ দুখ চাৰি ধৈৰ্য চাৰি অধৈৰ্য ছয় নিদ্ৰা পাঁচ জাগ্ৰত শূন্য সুশীল সাত আৰু গুৰু এক মিথুন ৰাখি আয় এঘাৰ ব্যয় এক স্থিতি দহ ধৰ্ম ছয় অধৰ্ম দুই আৰু সুখ তিনি দুখ এক ধৈৰ্য পাঁচ অধৈৰ্য সাত নিদ্ৰা ছয় জাগ্ৰত এক সুশীল শূন্য কুৰুট ৰাখি এক ধৰ্ম অধৰ্ম ছয় অধৰ্য শূন্য নিদ্ৰা সাত জাগ্ৰত দুই সুশীল এক কুৰুপ তিনি সিংহ ৰাশি আই দুই ব্যয় এক স্থিতি এক ধৰ্ম পাঁচ অধৰ্ম চাৰি সুখ ছয় দুখ দুই ধৈৰ্য সাত অধৈৰ্য এক নিদ্ৰা শূন্য জাগ্ৰত তিনি সুখী দুই আৰু গুৰু চাৰি কন্যাৰাশি আয় এঘাৰ ব্যয় এক স্থিতি দহ ধৰ্ম এক অধৰ্ম পাঁচ সুখ চাৰি দুখ ছয় ধৈৰ্য শূন্য অধৈৰ্য দুই নিদ্ৰা এক জাগ্ৰত চাৰি সুখীলী তিনি কুৰু পাছ তোলা ৰাখি আই পাঁচ ব্যয় দুই স্থিতি তিনি ধৰ্ম চাৰি অধৰ্ম ছয় সুখ দুই দুখ তিনি ধৈৰ্য এক অধৈৰ্য তিনি নিদ্ৰা দুই জাগ্ৰত পাছ সুখী চাৰি গুৰুৰ ছয় বৃশ্চিক ৰাখি আই আঠ ব্যয় এক স্থিতি সাত ধৰ্ম সাত অধৰ্ম সাত সুখ সাত দুখ সাত্য দুই অধধৰ্য চাৰি নিদ্ৰা তিনি জাগ্ৰত ছয় সুখী পাঁচ গুৰু সাত ধনু ৰাশি আয় দুই ব্যয় দুই স্থিতি শূন্য ধৰ্ম তিনি অধৰ্ম এক সুখ পাঁচ দুখ চাৰি ধৈৰ্য তিনি অধৈৰ্য পাঁচ নিদ্ৰা চাৰি জাগৰত সাত সুশীল ছয় কুৰু শূন্য মকৰ ৰাশি আই আঠ ব্যয় দুই স্থিতি ছয় ধৰ্ম ছয় অধৰ্ম দুই সুখ তিনি দুখ এক ধৈৰ্য্য চাৰি অধৈৰ্য ছয় নিদ্ৰা পাঁচ জাগৰত শূন্য সুশীল সাত কুৰু এক কুম্ভ ৰাশি আই আঠ ব্যয় দুই স্থিতি ছয় ধৰ্ম দুই অধৰ্ম তিনি সুখ এক দুখ পাঁচ ধৈৰ্য পাঁচ অধৈৰ্য সাত নিৰ্দি জাগ্ৰত এক সুশীল শূন্য গুৰুৰ দুই মীন ৰাশি মীনৰাশিৰ আয় দুই ব্যয় দুই স্থিতি শূন্য ধৰ্ম পাঁচ অধৰ্ম চাৰি সুখ ছয় দুখ দুই ধৈৰ্য ছয় অধৰ্য শূন্য নিদ্ৰা হাত যন্ত্ৰতলী সুশীল এক গুৰুৰূপ তিনি প্ৰিয় এই বছৰটিত পঞ্জিকা অনুসৰি সকলোতো ৰাশিৰে আয়কৰ হিচাপ আদি সদশেষত এটা কথা নিশ্চয়কৈ কওঁ যে আমাৰ ভাগ্যত যি আছে সেয়াটো নিশ্চয় হ'ব কিন্তু আমাৰ ভাল কৰ্মৰ জৰিয়তে আমাৰ ভাগ্যও সলাব পাৰে ভগৱানৰ ওপৰত বিশ্বাস ৰাখি আৰু নিজৰ সৎ কৰ্মেৰে সদায় জীৱন আগুৱাই যাওক নিশ্চয় আপোনাৰ ভাগ্যত লিখি থকা বা লিখা হোৱা বিভিন্ন দুৰ্ঘটনা বা বিভিন্ন হ'বলগীয়া বেয়া ঘটনাও আমি সফল আৰু ভাল ঘটনালৈকে পৰিৱৰ্তন কৰিব পাৰোঁ সকলোতো সুখত থাকোঁ তাই আপোনাৰ আজি আমাক কিছুকেইটাই ধন্যবাদ